সো হাই হেল্ল' নমস্কাৰ গাইজ, তো আপোনালোকে কেনে আছে? চ' আশা কৰোঁ সকলোৰে ঠিকে আছে। গাইজ, মই বৰ্তমান আছোঁ গুৱাহাটী বৰজাৰ এলেকাৰ মাইলছ ব্ৰঞ্চৰ ৰেচিডেণ্টেল স্কুলৰ সন্মুখত। চ' এই লাইনটো যে আপোনালোকে দেখিছে গাইজ, তো এই লাইনটো হৈছে আমাৰ ইয়াত এক্সাম দিবলৈ অহা কেণ্ডিডেটবোৰৰ লাইন। চ' এই লাইনটো বন্ধাৰ কাৰণ হৈছে মই আপোনালোক কৰিছোঁ আপোনালোকৰ যাতে ঘড়ী, পাৰ্চ এণ্ড মোবাইল আপোনালোকে ভিতৰলৈ নিব নোৱাৰিব, এক্সাম হলত নিব নোৱাৰিব। আপুনি এক্সাম হলত নিব লাগিব আপোনাৰ এডমিট কাৰ্ড আৰু আপোনাৰ যিকোনো এটা আই ডি কাৰ্ড লাগিব। চ' আৰু তাৰ বাহিৰে আপুনি একো নিব নোৱাৰিব। সেইকেইটা আপোনালোকে মন কৰিবলগীয়া কথা এক্সামত দিয়াৰ আগতে। এইখিনি বস্তু আপোনাৰ প্ৰয়োজনীয় এডমিট কাৰ্ড এণ্ড আপোনাৰ যিকোনো এটা আই ডি কাৰ্ড লাগিব। চ' আপোনালোকে এক্সাম দিয়াৰ আগতে আপোনালোকৰ ৰোল নম্বৰ এণ্ড ৰুম নম্বৰ আপোনালোকে গেটৰ সন্মুখত বিচাৰি উলিয়াব লাগিব। আৰু আপোনালোকে গৈ আপোনালোকৰ এক্সাম হলত যাতে ৰুম নম্বৰটো আপোনালোকৰ মনত ৰাখি লয় আৰু এক্সাম হলত আৰামত ভিতৰলৈ সোমাই যায়। চ' ইয়া আমাৰ লাইনবোৰ লৈ আছে আৰু ইয়াৰ পৰা আপোনালোকে পাৰ্চ মোবাইল আকৌ লৈ যাব পাৰিব। চ' জমা লোৱা হয় ইয়াত আৰু এই মেইন গেটেৰে আপোনালোকে এক্সাম হললৈ যাব লাগিব। চ' এয়াই আৰু আপোনালোকক জনাই দিছোঁ। থেংক ইউ ছ' মাছ।